কাৰ্যালয়ৰ যিটো বেৰিকেড আছিলে সেইটো বেৰিকেড এক প্ৰকাৰ ভাঙি কংগ্ৰেছী যিসকল কৰ্মী সমৰ্থক আছে কৰ্মী সমৰ্থকসকল এই মুহূৰ্তত জিলাধিপতিৰ কাৰ্যালয়লৈকে এওঁলোকে এক প্ৰকাৰ গতি কৰিছে। আচলতে জিলাধিপতিৰ কাৰ্যালয়ৰ সন্মুখত এটা বেৰিকেড বান্ধি দিয়া হৈছিল, যিটো বেৰিকেড ইতিমধ্যে কংগ্ৰেছীসকলে সেই বেৰিকেড ভাঙি দিছে আৰু বেৰিকেড ভাঙি দি পেলাই এই মুহূৰ্তত এওঁলোক জিলাধিপতিৰ কাৰ্যালয়লৈকে এক প্ৰকাৰ দৌৰি যোৱা পৰিলক্ষিত হৈছে। আৰু মই এই মুহূৰ্তত দেখুৱাইছোঁ জিলাধিপতিৰ কাৰ্যালয়ৰ সন্মুখভাগৰ পৰা দৃশ্যাৱলী যে জিলাধিপতিৰ কাৰ্যালয়ত এই মুহূৰ্তত এক উত্তাল পৰিস্থিতিৰ সৃষ্টি হৈছে, উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। আৰু আমি দেখুৱাইছোঁ কংগ্ৰেছীসকল আচলতে এটা এওঁলোকে মেমৰেণ্ডাম এখন এওঁলোকে প্ৰদান কৰাৰ কথা আছিল, কিন্তু যিহেতু জিলাধিপতিৰ কাৰ্যালয়ৰ সন্মুখত বেৰিকেড এটা আছিল, বেৰিকেড দিয়া আছিল, সেইটো বেৰিকেড এক প্ৰকাৰ ওফৰাই যিসকল কংগ্ৰেছী আছিলে কংগ্ৰেছীসকলে এই মুহূৰ্তত এওঁলোকে জিলাধিপতিৰ কাৰ্যালয়ৰ সন্মুখভাগ আহি পাইছে। আৰু এই মুহূৰ্তত আমি পৰিৱেশসমূহ দেখুৱাই গৈছোঁ যে এক প্ৰকাৰ উত্তাল পৰিস্থিতিৰ সৃষ্টি হৈছে। কৰিমগঞ্জৰ যি জিলাধিপতিৰ কাৰ্যালয়, সেইটো জিলাধিপতিৰ কাৰ্যালয়ৰ এই মুহূৰ্তৰ সন্মুখভাগৰ আমি দৃশ্যাৱলী দেখুৱাইছোঁ যে জিলাধিপতিৰ কাৰ্যালয়ত আচলতে এখন মেমৰেণ্ডাম এওঁলোকে দিয়াৰ বাবে অহাৰ কথা আছিল, কিন্তু এটা সময়ত দেখিবলৈ পোৱা গ'ল যে যিসকল প্ৰতিবাদকাৰী আছে সেই প্ৰতিবাদকাৰীসকল এক প্ৰকাৰ বেৰিকেড ভাঙি এওঁলোকে যি জিলাধিপতিৰ কাৰ্যালয় আছে সেই কাৰ্যালয়লৈকে এক প্ৰকাৰ দৌৰি অহা দেখিবলৈ পোৱা গৈছে। আৰু জিলাধিপতিৰ কাৰ্যালয়ৰ সন্মুখভাগৰ পৰা এই মুহূৰ্তত আমি পৰিৱেশসমূহ দেখুৱাই গৈছোঁ যে এক প্ৰকাৰ উত্তাল পৰিস্থিতিৰ সৃষ্টি হৈছে, প্ৰতিবাদত এক প্ৰকাৰ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে কৰিমগঞ্জৰ জিলাধিপতিৰ কাৰ্যালয়ৰ সন্মুখভাগ। মূলত জিলা কংগ্ৰেছৰ ব্যৱস্থাপনাত আজি এক প্ৰতিবাদী কাৰ্যসূচী এওঁলোকে হাতত লৈছিল বা প্ৰতিবাদী কাৰ্যসূচী এওঁলোকে ৰূপায়ণ কৰিছিল। আৰু সেই যি প্ৰতিবাদী কাৰ্যসূচী মূলত জিলা কংগ্ৰেছৰ যিটো কাৰ্যালয় আছে সেইটো কাৰ্যালয়ৰ সন্মুখৰ পৰা আৰম্ভ হৈছিল। আৰু এই যি কাৰ্যসূচী জিলাধিপতিৰ কাৰ্যালয় পোৱাৰ সময়ছোৱাত যেতিয়া বেৰিকেড দিয়া আছিল সেই বেৰিকেড এক প্ৰকাৰ এওঁলোকে ভাঙি দিছিল। আৰু বেৰিকেড ভাঙি দি পেলাই যি জিলাধিপতিৰ কাৰ্যালয়ৰ সন্মুখভাগ আছে সেই সন্মুখভাগত এক প্ৰকাৰ প্ৰতিবাদত উত্তাল পৰিস্থিতিৰ সৃষ্টি কৰা দেখিবলৈ পোৱা গৈছে। কি ক'ব আজকে আমরা ভারতীয় জেলা কংগ্রেসের নেতৃত্বে আমাদের মহিলা কংগ্রেসের এক বিশাল একটা প্রতিবাদী মিছিল হয়েছে। আপনারা দেখতে পাচ্ছেন দিন দিন যেভাবে কেন্দ্র সরকার মোদি সরকার গরিব মানুষের উপর ট্যাক্সের বোঝা বাড়িয়ে দিচ্ছে, জিনিসের দাম বাড়িয়ে দিচ্ছে, পেট্রোল ডিজেল থেকে আরম্ভ করে রন্ধন গ্যাস থেকে আরম্ভ করে সব দ্রব্যমূল্যের দাম বাড়িয়ে দিচ্ছে। মানুষ রুজি কমছে কিন্তু খরচ বাড়িয়ে দিচ্ছে, তারই প্রতিবাদে আজকে গণরোষ দেখছেন হাজার হাজার মহিলারা। এখানে আমাদের জলের সংগঠনের কর্মীরা মাঠে নেমে পড়েছে মোদি সরকারের বিরুদ্ধে। মোদি সরকার যদি দ্রব্যমূল্য রোধ করতে পারেন না তাহলে ওনাকে গতি ছাড়ার জন্য আহ্বান করছি, পদত্যাগ করতে হবে, মোদি সরকার পদত্যাগ করতে হবে। আমরা এই আন্দোলন জারি রাখবো, এই আন্দোলন ভারতীয় জাতীয় কংগ্রেস জারি রাখবো। মহিলা কংগ্রেস গ্রাম গ্রাম পৌঁছে গেছে, মানুষ আর এই দ্রব্যমূল্যে যে হেরানি হচ্ছে তার সহ্য করতে পারছে না। আজি তোমালোকৰ আপোনালোকে দেখি পাইছে আজি পুরা জেলার মহিলা অকল ইয়াত উলাই আহিছে। আমি আপনার কব বিচাৰিছো আজি ইয়াত হাজার হাজার দেড় হাজার মহিলা আহিছে। অনাগত দিনক আপোনালোকে দেখিব আহিব পুরা জেলার হাজার হাজার মহিলা লোক ইয়াত উলাই আহিব। মোদীর যেটো মন্তব্য আছিল যে সবকা সাথ সবকা বিকাশ, আজি সকলো দেখি পাইছে যে মোদী খুদ কা সাথ বিজেপি কা বিকাশ, গণতন্ত্র কা বিনাশ আর দেশ কা সর্বনাশ, এই এটাই এইটো চলিছে বর্তমান মোদীর আমলত। আপনাদের খুব বিচারিছো যে মোদী সরকারে যদি অদম্বে যদি দ্রব্যমূল্য বৃদ্ধি রোধ না করে তেনেহলে আগত দিনত আমালোকে এই যে আন্দোলন এই আন্দোলনটো আরো আগুয়াই লৈ যাও আৰু হাজার হাজার মহিলা লোক পুরুষ লোক ওলাই আহিব সেইটো কব বিচাৰিছো। তো এই মুহূর্তে আমি দেখুৱাইছো জিলাধিপতিৰ কাৰ্যালয়ৰ সন্মুখ ভাগত যিসকল প্রতিবাদকারী আছিলে সেই প্রতিবাদকারীসকল এই মুহূর্তে বহি পড়া দেখিবলৈ পোৱা গৈছে। আৰু ইয়াতে এওঁলোকে যি প্রবেশ পথ আছে সেই প্রবেশ পথত যিসকল প্রতিবাদকারী আছে প্রতিবাদকারীসকল দ্রব্যমূল্য বৃদ্ধির প্রতিবাদত এই মুহূর্তে উত্তাল পরিস্থিতির সৃষ্টি করা দেখিবলৈ পোৱা গৈছে। আৰু আমি দেখুৱাইছো করিমগঞ্জত জিলা কংগ্রেসের ব্যবস্থাপনাত আসলে যি এক প্রতিবাদী কার্যসূচী হাতত লওয়া হয়েছিল সেই প্রতিবাদী কার্যসূচীয়ে এক প্রকার যথেষ্ট সেই কার্যসূচী যথেষ্ট উত্তপ্ত হয়ে পড়েছে। ইতিমধ্যে
বেৰিকেড ভাঙি এলোকে বেৰিকেড ওফৰাই এলোকে জেলাধিপতিৰ যি কাৰ্যালয় সেই কাৰ্যালয়ত আহি প্ৰৱেশ কৰিছে আৰু কাৰ্যালয়ৰ যি চৌহদ আছে সেই কাৰ্যালয়ৰ চৌহদ এই মুহূৰ্তত উত্তপ্ত কৰি তোলা পৰিলক্ষিত হৈছে।